নিউজ এইটিনের বাতৰিৰ পিছতে গাল উৰিল মৰিগাঁওৰ গৰকাপ্তানি বিভাগৰ শীৰ্ষ বিষয়াৰ। বিদেশী ন্যায়াধীকৰণৰ পিছত উচ্চ ন্যায়ালয়ে বিদেশী বুলি ৰায় দিয়াৰ পিছতো বছৰ বছৰ ধৰি গৰকাপ্তানি বিভাগত চাকৰি কৰি থকা সিৰাজ আলীক অৱশেষত নিলম্বন কৰিলে বিভাগটোৱে। বিদেশী বুলি উচ্চ ন্যায়ালয়ে ৰায় দিয়াৰ পিছতো বিদেশীয়ে মোটা অংকৰ দৰমহাৰ লগতে অন্যান্য চৰকাৰী সা সুবিধা ভোগ কৰি থকা ঘটনাই সমগ্ৰ ৰাজ্যজুৰি সৃষ্টি কৰিছে তীব্র প্ৰতিক্ৰিয়াৰ। কনফার্ম হওয়ার সত্ত্বে আমি তার লগে তৎকালীনভাবে আমি স্টাফ এরপর চাকরির পর নিলম্বিত করা হয়েছে। লগে যা সা সুবিধা পাবলগে আছে সরকারিভাবে সকল কর্তন করা হয়েছে, যেহেতু ফরেনার দিকটা আছে কি করলে নিলম্বিত করা হল চাকরির। মুখ্যমন্ত্রী সোণোৱালে দিয়া বঁটা উভতাই দিব জাতীয় শহীদ পরিয়ালে। 30 জানুয়ারী জেলা উপায়ুক্তর জড়িয়ে মুখ্যমন্ত্রীলৈ প্রেরণ করব এই বঁটা। 2016 চনৰ 10 ডিচেম্বৰত মুখ্যমন্ত্রীয়ে খানাপাৰাত শহীদ পরিয়ালক প্রদান কৰিছিল বঁটা। নাগরিকত্ব সংশোধনী বিধেয়কৰ বিরোধিতাৰে উভতাই দিব এই বঁটা। আৰু এই খণ্ডত আমি আগবঢ়াইছো মৰিগাঁওৰ সংবাদদাতা পৱনজ্যোতি ডেকাৰ এক বিশেষ প্ৰতিবেদন। হয়, জুয়েপুৰা 1983 চনৰ অসম আন্দোলনৰ সময়ত অসমত প্ৰায় 855 জন শহীদ হোৱাৰ পিছত সেই শহীদসকলক সন্মান জনাই অসম চৰকাৰে 2016 চনৰ 10 ডিচেম্বৰত বঁটা প্ৰদান কৰিছিল। কিন্তু অতি পৰিতাপৰ বিষয় যে সেই বঁটাসমূহ এতিয়া যি শ্বহীদ পৰিয়ালৰ লোকসকল আছে তেখেতসকলে ঘূৰাই দিব বিচাৰিছে চৰকাৰক। কাৰণ যি জাতিধ্বংসী বিধেয়ক গৃহীত কৰিবলৈ বিজেপি চৰকাৰে চেষ্টা কৰিছে, সেইবাবে এই বঁটাসমূহ ঘূৰাই দিবলৈ চেষ্টা কৰিছে, প্ৰয়াস কৰিছে শ্বহীদ পৰিয়ালসমূহে। আমি পোনপটীয়াকৈ যাবলৈ চেষ্টা কৰিম। আমাৰ লগত শ্বহীদ পৰিয়ালৰ লোক আছে, তেখেতসকলে এই যি বঁটা প্ৰদান কৰিছিল অসম চৰকাৰে, সেই বঁটাসমূহ আজি ঘূৰাই দিব চৰকাৰ। কাৰণ যি জাতিধ্বংসী বিধেয়ক আনিবলৈ চেষ্টা কৰিছে বিজেপি চৰকাৰে, তাৰ বাবে এই যি পদক্ষেপ গ্ৰহণ কৰিছে শ্বহীদ পৰিয়ালসমূহে, তেখেতসকলৰ মনত দুখ লাগিছে যদিও উপায় নাই। কাৰণ জাতিৰ বাবেই এই 855 জন শ্বহীদ হৈছিল আৰু সেই শ্বহীদসকলৰ স্মৃতিতেই তেখেতসকলক এনেদৰে বঁটা প্ৰদান কৰা হৈছিল। কিন্তু অতি পৰিতাপৰ বিষয়, এইখন চৰকাৰে এতিয়া জাতিধ্বংসী বিধেয়ক গৃহীত কৰিবলৈ ওলাইছে, যাৰ বাবেই তেখেতসকলে এয়া বঁটাসমূহ আকৌ ঘূৰাই দিব চৰকাৰক। মই শ্বহীদ সমন্বয় সুৰক্ষী পৰিষদৰ সভাপতি ৰাজেন ডেকা আমাৰ লগত উপস্থিত আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কিয় এই সিদ্ধান্ত গ্ৰহণ কৰিছে। হয়, কেলৈ সিদ্ধান্ত গ্ৰহণ কৰিলে এনেকুৱা? আমি এইটো সিদ্ধান্ত গ্ৰহণ কৰিবলৈ এইটো কাৰণেই যে অসমৰ 860 জনে বিদেশী বহিষ্কাৰৰ আন্দোলনত প্ৰাণ বিসৰ্জন দিছিলে। যিহেতুকে বিদেশীক বহিষ্কাৰ নহয় বিদেশীক স্বদেশী কৰিব ওলাইছে এই 2016 বিধেয়কখনে, গতিকে আমি ইয়াত তীব্ৰ বিৰোধিতা কৰিছোঁ। যিহেতুকে শ্বহীদৰ কোনো মৰ্যাদা নাথাকিব, আজি অসম চুক্তিৰ কোনো মৰ্যাদা নাথাকিব, অসমীয়া জাতি সংস্কৃতি ভাষাৰ এই বিধেয়কখন গৃহীত হ'লে ইয়াৰ মৰ্যাদা নাথাকিব। গতিকে সেই তেনেস্থলত আমি শ্বহীদৰ সন্মানটো টেবুলত সজাই ৰাখি আমাৰ লাভ নাই। গতিকে যেনেদৰে চৰকাৰে আমাক শ্বহীদক সন্মান দিছিল আৰু তেনেদৰে আজি আমি সুন্দৰভাৱে ধুতি পাঞ্জাবী পিন্ধি গুৱাহাটী জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে অসম চৰকাৰক আমি উভতাই দিবৰ কাৰণে আমি আজি প্ৰস্তুত হৈছোঁ।